আসনক লৈ কংগ্ৰেছত আৰম্ভ খোৱা কামুৰা নগাঁও সমষ্টিক লৈ কংগ্ৰেছৰ প্ৰবল প্ৰতাপী দিগ্গজ নেতাৰ যুঁজ অতদিনে কাষে কাষে বহি দলৰ ৰণকৌশল ৰচি আহিছিল দুই সতীৰ্থ আজি একেখন চকীৰ বাবে দুয়ো বিচাৰিলে দখলদাৰী নগাঁও আসনৰ বাবে একেদিনাই আবেদন পেলালে দুই প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী সাংসদ প্ৰদ্যুত বৰদলৈ আৰু চামগুৰিৰ বিধায়ক ৰকিবুল হুছেইনে অৰিন্দম কাকতি নামৰ এগৰাকী যুৱকৰ যোগেদি নগাঁৱৰ সাংসদ প্ৰদ্যুত বৰদলৈয়ে ৰাজীৱ ভৱনত পেলালে আবেদন আনহাতে অনলাইন যোগেদি আবেদন জমা দিলে বিৰোধীৰ উপদলপতি ৰকিবুল হুছেইনে নগাঁৱৰ পৰা দিছে আৰু আমি যোৱাকালি কিছুমান মানুহে আহি নাপাব বুলি বা সময়টো কম হোৱাৰ কাৰণে আমি এটা চাৰ্কুলাৰ দিছিলোঁ যে অনলাইন এপ্লিকেশ্যন কৰিব পাৰে অনলাইন পে'মেণ্ট কৰিব লাগে আমি একাউণ্ট নম্বৰবিলাক দি দিছিলোঁ সেইমতে আজি তেখেতে অনলাইনত পে'মেণ্ট কৰিছে আৰু নগাঁৱৰ পৰা ফিল আপ কৰি পেলাই মোলৈ পঠিয়াইছে মই ইয়াত ৰিচিভ কৰিলোঁ এই দুই নেতাৰ আবেদন দাখিলৰ লগে লগে নিৰ্বাচনৰ পূৰ্বেই নগাঁৱত আকৰ্ষণীয় হৈ পৰিছে কংগ্ৰেছৰ বঙহৰ যুঁজ পিছে প্ৰাৰ্থিত্ব পাবনে নাপায় এতিয়াও অনিশ্চিত ৰকিবুল হুছেইন যিহেতু মই নগাঁৱৰ এটা সমষ্টিৰ পৰা পাঁচবাৰকৈ একেলগে ঠাৰিয়ে জিকিছোঁ আৰু মোৰ ঘৰ নগাঁৱত সেইকাৰণে মই নগাঁৱত প্ৰাৰ্থিত্ব বিচাৰিছোঁ কিন্তু এইটো এটা নিয়মহে কেৱল কিন্তু আমাৰ এই গোটেই কথাখিনিৰ এটা পদ্ধতি আছে যাৰ চান্স অফ ছাকচেছ আছে সেই লোকসকলক এইবাৰ প্ৰাৰ্থিত্ব দিয়াৰ কথাটো সিদ্ধান্ত লৈছে নগাঁৱৰ দৰে যোৰহাট আৰু কাজিৰঙা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থিত্ব প্ৰদানক লৈও সকলোৰে চকু থৰ হৈ আছে কাৰণ গৌৰৱ গগৈয়ে কোন সমষ্টি নিৰ্বাচন কৰে সেয়া এতিয়াও অনিশ্চয়তাত কাজিৰঙাৰ কাৰণে এতিয়ালৈকে কোনো অহা নাই কাজিৰঙাৰ কাৰণে এতিয়ালৈকে কোনো দিয়া নাই সময়সীমা বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে নেকি এতিয়ালৈকেতো আমাক একো জনোৱা নাই ইফালে মঙলবাৰ পৰ্যন্ত 14 সমষ্টিৰ বাবে কংগ্ৰেছৰ 68গৰাকী প্ৰাৰ্থীয়ে জনালে আবেদন মঙলবাৰৰ দিনটোত গুৱাহাটী সমষ্টিৰ বাবে আবেদন জমা দিলে মীৰাবৰ ঠাকুৰ আৰু দ্বিজেন শৰ্মাই আজি মই গুৱাহাটীৰ লোকসভাৰ বাবে আবেদন জনাইছোঁ মই দীৰ্ঘদিন কংগ্ৰেছ কৰিছোঁ আৰু যিহেতু মই বহুদিনৰ পৰা কংগ্ৰেছৰ সেৱা কৰি আছোঁ আৰু প্ৰাক্তন সাংসদ হিচাপেও মই গুৱাহাটীত কাম কৰিছোঁ গুৱাহাটীত মই গোটেই জীৱন আছোঁ সেইকাৰণে মই ইয়াত দৰখাস্ত দিছোঁ আনহাতে ডিফু লোকসভা সমষ্টিৰ বাবে আবেদন জনালে প্ৰাক্তন বিধায়ক লেংডং ইংটি জয়ৰাম ইংলেং আৰু ৰাতুল টেৰণে হয় এতিয়া এই মাত্ৰ মই 6 নম্বৰ আমাৰ ST কনষ্টিটুৱেঞ্চি ডিফুৰ কাৰণে মই টিকেট খুজিবৰ কাৰণে মই এইটো মোৰ এপ্লিকেশ্যন জমা কৰিলোঁ আৰু মোৰ আশা কি হাইকমাণ্ডে মোৰ এইটো কিবা এপ্লিকেশ্যনটো ছিলেক্ট কৰে এইটো পূৰা আশা কৰিহে মই এইটো দি আহিছোঁ আৰু ইফালে কংগ্ৰেছৰ আবেদন প্ৰক্ৰিয়া আৰু কেইদিনমান বৃদ্ধি হোৱাৰ সম্ভাৱনা প্ৰকাশ কৰিছে ৰাজীৱ ভৱনৰ এক সমৰ্থিত সূত্ৰই বিজু কুমাৰ ডেকা আৰু বিপুল বৰ্মনৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট